Namaskar. Welcome to Sure Success. So today we are going to discuss the last 3 important questions from the chapter packing. So let's start it. So the 10th question that we have to discuss is, what does Jerome say was Montmorency's ambition in life? What do you think of Montmorency and why? So ইয়াতে কোৱেশ্চনটো কৰিছে যে জেৰমে কি কৈছে মণ্টমৰেঞ্চিৰ জীৱনৰ এম্বিশন লক্ষ্য কি বুলি কৈছে আমি পাঠটো পঢ়োতে আসলতে আলোচনা কৰিছিলো যে মণ্টমৰেঞ্চিৰ জীৱনৰ লক্ষ্য হ'ল কি যে যিবোৰ কামত সোমাব নালাগে সেইবোৰ কামত সোমোৱা আৰু সেই মানুহৰ পৰা গালি খপনি পোৱা সেয়াই হৈ গ'ল জীৱনৰ লক্ষ্য আৰু তাকে যদি কৰিব নোৱাৰে দিনটো অথলে যোৱা যেন অনুভৱ কৰে মণ্টমৰেঞ্চিয়ে এইখিনি আছিল মণ্টমৰেঞ্চিৰ জীৱনৰ মেইন এম্বিশন মানে যি কামত কোনোবা এংগেজ হৈ আছে সেই গোটেই কামটোত গৈ সোমাই লৈ আমনি কৰাটোই আছিল মণ্টমৰেঞ্চিৰ মূল কাম আৰু তাৰ বিপৰীতে যদি গালি খপনি নাপায় বা মাৰ এটা নামাৰে তেনেহলে এইখিনি যদি নহয় তাৰ ভাল নালাগে মানে গতিকে এইখিনি আছিল জীৱনৰ লক্ষ্য আৰু সুধিছে যে what do you think of Montmorency and why তুমি কি বুলি ভাবা এই ক্ষেত্ৰত মণ্টমৰেঞ্চিৰ বিষয়ে ক'বলৈ গ'লে আমি ইয়াত মণ্টমৰেঞ্চিক কোনো কাৰণত দুখ দিব নোৱাৰো এজ বিকজ এনিমেল হয় এটা কুকুৰ হয় সি আৰু সেই ক্ষেত্ৰত যিখিনি কাম কৰি আছে মণ্টমৰেঞ্চি সেইখিনি বহুত নেচাৰেল হয় নেচাৰেলি ডেভেলপ কৰে বাই বাৰ্থ সেইখিনি ডেভেলপ হৈ আহিছে গতিকে এইখিনিৰ ক্ষেত্ৰত আমি মণ্টমৰেঞ্চিক দুখ দি কোনো লাভ নাই সেইখিনি কথা তোমালোকে লিখিলেই হ'ল মই সেইখিনি কথা ইয়াত লিখিছো 10 নম্বৰ কোৱেশ্চনটোত then the next question that we are going to discuss the 11th one আৰু কোৱেশ্চনটো হ'ল যে of the 3 Jerome, George and Horace who do you think is the best or worst packer support your answer with details from the text কৈছে যে তুমি এই গোটেই চেপ্টাৰটো পঢ়ি তিনিজনৰ ভিতৰত কাক তুমি আটাইতকৈ ভাল পেকাৰ আৰু আটাইতকৈ বেয়া পেকাৰ বুলি ভাবা লিখিবলৈ কৈছে আৰু যাকে তুমি ভাল বুলি ভাবা বা বেয়া বুলি ভাবা তেওঁৰ কাৰণে তুমি ৰিজন দিব লাগিব কাৰণ দিব লাগিব যে কিয় ভাবা গতিকে তাৰ আনসাৰত আমি লিখিব পাৰো যে আমি পঢ়িবাৰো গোটেই চেপ্টাৰটো পঢ়িবাৰো কি আমাৰ অনুভৱ হৈছে অফ কোৰ্স আমাৰ অনুভৱ এইটোই হৈছে যে তিনিজন পেকাৰে যদিও তিনিজনেই যে পেকিংৰ কোৱালিটি খুব ভাল বুলি কৈছে কিন্তু এজনৰো পেকিংৰ কোৱালিটি ভাল নাছিলে জেৰমে যদিও প্ৰাউড ফিল কৰে নিজৰ পেকিংক লৈ কিন্তু ক'বলৈ গ'লে জেৰমেও সেই বাকচটো সেই বেগটো কেইবাবাৰো খুলিব লগা হৈছিল যেতিয়া পেকিং কৰিছিল গতিকে গোটেই কথাখিনিৰ পৰাই আমি ক'ব পাৰো যে জেৰম নিজেও এজন ভাল পেকাৰ নাছিলে জেৰমৰ বিপৰীতে যদি আমি জৰ্জ আৰু হৰিছৰ কথা কওঁ তেনেহলেতো ক'ব লাগিব যে যোনটো বাস্কেট যোনটো হেম্পাৰ তেওঁলোকে পেক কৰিছিল সেইটো তেওঁলোকৰ সিমানখিনি জেনেৰেল নলেজো নাছিল যে কোমল বা সৰু ভাঙি যোৱা বস্তুবোৰ ওপৰত দিব লাগে তলত গধুৰ বস্তুবোৰ দিব লাগে সেইখিনি জেনেৰেল নলেজো তেওঁলোকৰ নাছিল গতিকে গোটেইখিনিৰ পৰাই গোটেইখিনি কথা আলোচনা কৰি আমি এইটো কথাই ক'ব পাৰো যে যদিও জেৰমে নিজকে বেটাৰ পেকাৰ বুলি ভাবে কিন্তু ইন কম্পেৰিজন টু জৰ্জ এণ্ড হৰিছ হয় জৰ্জ আৰু হৰিছতকে তেওঁৰ কোৱালিটি অলপ আছিল কিন্তু বাট নট দ্য বেষ্ট ওৱান বেষ্ট কেতিয়াও নাছিলে এইখিনি কথাই তোমালোকে লিখিব লাগিব আৰু জৰ্জ আৰু হৰিছে কেনেদৰে গোটেই বস্তুবোৰ একদম খেলিমেলি কৰি দিছিল সেইখিনি কথাও মই অলপ লিখিছো এই গোটেই কথাখিনি লিখিবা মই ভালকে পেজ কিটা দেখুৱাই দিম তোমালোকক লিখাৰ সুবিধাৰ্থে নাও দ্য 12th one 12 নম্বৰ কোৱেশ্চনটো যদি আমি ডিসকাস কৰো লিখিছো যে হাউ ডিড মণ্টমৰেঞ্চি কন্ট্ৰিবিউট টু দ্য পেকিং যিখিনি কথা আমি আলোচনা কৰিছিলো চেপ্টাৰটো পঢ়োতে সেইখিনি কথা লিখিলেই হ'ল যে মণ্টমৰেঞ্চি কেনেকৈ হঠাতে আহি গৈছিল সোমাব নলগীয়া কামত কেনেদৰে সোমাইছিল কেনেদৰে অশান্তিৰ সৃষ্টি কৰিছিল তাৰ বিহেভিয়ৰটো কেনেকুৱা আছিল অকমান সেইকন কথা তোমালোকে লিখিব লাগিব তাৰ লগতে তোমালোকে এইখিনি কথাও লিখিবা যে কেনেকৈ নেমুবোৰক ৰেট বুলি ভাবিছিল নিগনি বুলি ভাবি খেলিছিল কেনেকৈ জেমৰ বটলটোত স্পুনৰ চামুচৰ কথা নভবাকৈ হঠাতে নিজৰ ভৰিখন সুমুৱাই দিছিল মণ্টমৰেঞ্চিয়ে এই গোটেইখিনি কথা লগতে হৰিছ আৰু জৰ্জে বস্তু বিচাৰিবলৈ গৈ যে মণ্টমৰেঞ্চিৰ সেই হেমেকা নাকটোহে টাচ কৰিব লগা হৈছিল এই যিটো ষ্টৰী আছে গোটেইখিনি কথা মই ইয়াত লিখি দিছো তোমালোকক গোটেইখিনি কথা ইয়াত আছে
গতিকে তোমালোকে সেই গুটেইখিনি কথা মিলাই লিখিলেই হৈ গ'ল বাকি বিশেষ একো ইয়াত লিখিব নালাগে মানে মণ্টমৰেঞ্চিৰ যেটো এপিসোড সেইটো ইয়াত ডেসক্ৰাইব কৰিলেই হ'ল গতিকে মই সেইখিনি কথাই লিখিছো যে মণ্টমৰেঞ্চি কন্ট্ৰিবিউটেড এ লট ইন দা পেকিং বুজি পাইছানে নেগেটিভ সেন্সত আছিল কন্ট্ৰিবিউশনটো and his ambition was to get involved in others work এইখিনি কথাই মই লিখিছো যে কেনেদৰে আনৰ কামত হুমাইছিল এই গুটেইখিনি কথাই লিখিছো আৰু সেইখিনি কথাই তোমালোকে অকমান ভালদৰে পঢ়ি চাবা বুজি লবা আৰু মোৰ হিন্টছখিনিৰ লগত তোমালোকৰ ক্ৰিয়েটিভিটিটো যোগ কৰি দিবা এটা ধুনিয়া আনসাৰ পাবা ওকে সো তোমালোকৰ পেকিং চ্যাপ্টাৰটো কমপ্লিট হৈছে কোৱেশ্চন আনসাৰ মই তোমালোকক পেজ কিটা অকমান ভালকে দেখুৱাই দিছো সো দ্যাট ইউ ক্যান পজ ইট এন্ড রাইট দা আনসার্স প্ৰপাৰলি ওকে সো এইটো লাষ্টৰ কোন দেখাই দিছো দেন দা নেক্সট ওয়ান এই পেজটো তোমালোকে এবাৰ ভালদৰে চাই লোৱা মই যিমান হয় ওকে ঠিক লাষ্ট পোর্শনটো দেখাই দিছো অকমান বাকি থাকি গল ওকে সো থ্যাংক ইউ সো মাচ তোমালোকে পঢ়া শুনা কৰি থাকা যিমান হয় মই কোৱেশ্চন দিলু যদি কিবা আছে দিবা ভালে কেজন ষ্টুডেন্টে মোক দিছে কোৱেশ্চন আৰু কোৱেশ্চন দিছে যে যদি ডিসকাস কৰিব পাৰি সেই গুটেইবোৰ কোৱেশ্চন একলগ কৰি এটা ভিডিও বনাম দুটা তিনটা কোৱেশ্চনৰে এটা ভিডিও বনাবলৈ অকন অসুবিধা হয় গতিকে যিমান আৰু কোৱেশ্চন তোমালোকৰ মনত আছে মোক দিয়া গুটেইবোৰ একলগ কৰি মই এটা ভিডিও বনাই তোমালোকক দি দিম সো থ্যাংক ইউ সো মাচ আজিলৈ আহিছো লগ পাম আকৌ